नमस्कार বন্ধুসকল আপোনালোকক স্বাগতম জানাইছো এডভান্স আসাম ইউটিউব চ্যানেলৰ অন্য এটা ভিডিওলৈ বন্ধুসকল আপোনালোকে জানেনে নেমু খোৱাৰ পাছত কি বস্তু ভুলটো খাব নালাগে জনাটো বহুত বহুত আৱশ্যক গতিকে জানিবলৈ ভিডিওটোৰ হেকলকে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে কেটামান আছে ধন ফেক লৈ আছো গতিকে বলকছন ভিডিওটো আৰম্ভ কৰো बंधु अकल जबर आपनालुकर बारे आगबर हुआ प्रश्न तो होइसे मौमाखिर केटा सकु आसे यार उत्तर तो होइसे मौमाखिर मुठते पाँचटा सकु आसे दूरर बस्तु साबोले मुरर दुकाखत दुटा सकु आसे आरो उपरर बस्तु साबोले मुरर उपर तीनटा सकु आसे प्रथम तो হৈছে আমি সকলোৱে জানো যে এঠাইত বৰখন পৰিলে আন এঠাইত বৰখন নপৰিব পাৰে কিন্তু অলমান ঠাইতে বৰখন পৰি থকা দিছো আপুনি কেতিয়াবা দেখিছেনে হে আছৰি দিছো আপোনালোকক নিশ্চয় দেখাম আৰু এনে ধৰণৰ বহুতটা আছৰি তথ্য আছে গতিকে ভিডিওটো একলকে নিশ্চয় চাই থাকিব অলমান ঠাইতে কেনে ধৰণৰ বৰখন পৰি আছে সাকসন হে দৃশ্যটো দ্বিতীয়টো হৈছে আপোনালোকে নিশ্চয় সার্কাসত এডাল ৰছীৰ ওপৰত খুজকৰা দৃশ্য দেখিছে নহয়নে কিন্তু দুটা পাহাৰত ৰছী এডাল বান্ধি হে ৰছীৰ ওপৰত বাইক চলোৱা দৃশ্য দেখিছেনে মই হে দৃশ্য আপোনালোকক নিশ্চয় দেখুৱাম দেখিলে কিন্তু আচৰিত হ'ব গতিকে চাই থাকক দুটা পাহাৰত ৰছী এডাল বান্ধি হে ৰছীৰ ওপৰত বাইক চলোৱা দৃশ্য চাকচোন তৃতীয়টো হৈছে কোনখন ৰেষ্টুৰেণ্টৰ খাদ্যবোৰ সক্ৰিয় আগ্নেয়গিৰিৰ লাভাত বনোৱা হয় আচৰিত হয়নে সেই আচৰিত ভিডিঅ' আপুনি কেতিয়াবা দেখিছেনে মই আপোনালোকক নিশ্চয় দেখুৱাম সেই ৰেষ্টুৰেণ্টখনৰ নাম হৈছে অল ডিয়াব্লো স্পেইনত আছে চাওকচোন দৃশ্যটো চতুৰ্থটো হৈছে আপোনালোকে নিশ্চয় বিয়া সভাত নৃত্য কৰা দৃশ্য দেখিছে নহয়নে কিন্তু কোনখন চহৰত আৰু কিয় মানুহবোৰে নৃত্য কৰি কৰি মৃত্যুবৰণ কৰিছিল আপুনি ইয়াৰ বিষয়ে জ্ঞাতনে জানিবলৈ চাই থাকক পোন্ধৰশ ওঠৰ চনত ফ্ৰান্সত ডেন্সিং প্লেগ হৈছিল যাৰ বাবে চেছবাৰ্গ নামৰ চহৰখনৰ মানুহবোৰে নৃত্য কৰি কৰি মৃত্যুবৰণ কৰিছিল পাঁচ নম্বৰটো হৈছে মোবাইলত কোনটো কোড টাইপ কৰাৰ লগে লগে সম্পূৰ্ণ ফেক্টৰী ৰিছেট হৈ যায় আপুনি জানেনে জানিবলৈ চাই থাকক সেই কোডটো হৈছে *2767*3855 হেছ ছয় নম্বৰটো হৈছে পৃথিৱীৰ সকলোতকৈ ডাঙৰ ৰুবিক কিউবটো ছল্ভ কৰা দৃশ্য আপুনি কেতিয়াবা দেখিছেনে মই নিশ্চয় দেখুৱাম কেৱল চাই থাকিব
পৃথিবীর সকলোতকৈ ডাঙর রুবিক কিউবটো সলভ করা দৃশ্য চাওকচোন। সাত নম্বৰটো হৈছে আপোনালোকে নিশ্চয় ডাঙৰ ডাঙৰ প্ৰজাতিৰ হৰিণ দেখিছে নহয়নে, কিন্তু সকলোতকৈ সৰু প্ৰজাতিৰ হৰিণ দেখিছেনে? মই নেদেখাবোৰেতো দেখাওঁ, গতিকে চাই থাকিব। পৃথিৱীৰ সকলোতকৈ সৰু প্ৰজাতিৰ হৰিণৰ নাম হৈছে পুডু, চাওকচোন। আঠ নম্বৰটো হৈছে কোনজন ব্যক্তিয়ে চকলেটৰ দৰে জেঠি খায় আৰু খাবলৈ নাপালে পাগলৰ দৰে হৈ পৰে? সেই জেঠি খোৱাৰ দৃশ্য আপুনি চাবলৈ ইচ্ছুক নে? আপোনালোকক নিশ্চয় দেখুৱাম। মহেশ নামৰ ব্যক্তিজনে চকলেটৰ দৰে জেঠি খায়, চাওকচোন। ন নম্বৰটো হৈছে কোনজন ব্যক্তিক আৰু কিয় আদালতে শাস্তি হিচাপে জেলত এক মিনিট সময় থাকিবলৈ আদেশ দিছিল? কোনজন ব্যক্তি বাৰু আপুনি জানেনে? জানিবলৈ চাই থাকক। আৰু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই, প্লিজ কৰি দিব। সেই ব্যক্তিজনৰ নাম হৈছে জয়মানস। তেওঁ ৰাস্তাত সুৰাপান কৰি ৰাস্তাৰ মানুহক দুৰ্ব্যৱহাৰ কৰাৰ বাবে আদালতে এনে শাস্তি দিছিল। দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে, বন্ধুসকল আপোনালোকে জানেনে নেমু খোৱাৰ পাছত কি বস্তু ভুলতো খাব নালাগে? জনাটো বহুত বহুত আৱশ্যক, গতিকে জানিবলৈ চাই থাকক। আৰু আপুনি যদি নতুন তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। আমি যিকোনো খাদ্য খালে আমাৰ পাচনতন্ত্ৰত কিবা নহয় কিবা প্ৰভাৱ নিশ্চয় পৰে। আয়ুৰ্বেদ অনুসৰি নেমুটেঙা খোৱাৰ পাছত লগে লগে অমিতা ভুলতো খাব নালাগে। নেমুটেঙা খোৱাৰ পাছত লগে লগে অমিতা খালে হিমগ্ল'বিন ইমব্লেঞ্চ হোৱাৰ লগতে এমনিয়া হোৱাৰ সম্ভাৱনা থাকে, গতিকে দুয়োবিধ একেলগে ভুলতো খাব নালাগে। বন্ধুসকল, প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ। প্ৰশ্নটো হৈছে, কোনখন দেশত এটাও মহ পোক নাই? ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব। মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।